নমস্কার বন্ধুসকল মই বর্তমান হরহজা স্টেডিয়ামত আছো আজি বিশেষ কৰে জি অসম কমান্ডো তেওঁলোকৰ শপত গ্ৰহণ হ'ব আৰু আমি সম্বন্ধীয় হিচাপে নিমন্ত্ৰণ পাইছিলোঁ আৰু গতিকে আমি সেই নিমন্ত্ৰণ মৰ্মে আমি নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ ইয়ালৈ আহিলোঁ আৰু মোৰ পিছফালে দেখিছে অগণন জনতা আৰু ষ্টেডিয়ামটো দেখিছে সম্পূৰ্ণ মানুহে ভিৰ হৈ পৰিছে দৰ্শকে ভিৰ হৈ পৰিছে আৰু আচলতে আৰু যিমান পাৰোঁ আপোনালোকক গোটেই অনুষ্ঠানটো ভালকৈ দেখাবলৈ চেষ্টা কৰিম গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ Thank you.
বন্ধুসকল এয়া আছিল আজিৰ ভিডিও কেনেকুৱা লাগিলে বুলি আপোনালোকক নুসুধো কাৰণ আপোনালোকে গৰ্ব কৰি কওক আৰু নিজে কওক কেনেকুৱা লাগিছে যে কওক ভাল লাগিলে ভাল লাগিছে ভালেই লাগিছে বাৰু গৰ্ব কৰি কওক আপোনালোকে যে ভাল লাগিলে ভাল লাগিছে বাৰু ধুনীয়া লাগিছে ইয়াৰ কাৰণে জাগ্ৰত কৰি তো বন্ধুসকল এয়া আছিল আজিৰ ভিডিও আৰু আপোনাৰ যদিহে আপোনালোকে ফেচবুকত চাইছে আৰু যদি কোনোবা পেজলৈ লগিন কৰিছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি দিব আৰু যদিহে ভিডিঅ' চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো আপোনালোকে গৌৰৱে একদম শ্বেয়াৰ কৰি দিয়ক জয় আহক।